ভাৰতবৰ্ষ ইংৰাজৰ অধীনত থকা কালতে মহাত্মা গান্ধীৰ অহিংস স্বাধীনতা আন্দোলনত সাহসেৰে অংশগ্ৰহণ কৰি মৃত্যুক সাৱটি লোৱা শ্বহীদসকলৰ ভিতৰত কনকলতা বৰুৱা নামৰ সকলোৰে বিদিত। বৰ্তমান শোণিতপুৰ জিলাৰ গহপুৰ মহকুমাৰ বৰঙ্গাবাৰীত 1924 খ্ৰীষ্টাব্দত কনকলতাৰ জন্ম হৈছিল। তেওঁৰ দেউতাকৰ নাম আছিল কৃষ্ণকান্ত বৰুৱা আৰু মাক কৰ্ণেশ্বৰী। প্ৰাথমিক স্কুলৰ দেউনা পাৰ হোৱাৰ পাছত ঘৰুৱা দায়িত্বৰ কাৰণে উচ্চ শিক্ষাৰ গ্ৰহণৰ পৰা তেওঁ বঞ্চিত হৈছিল। তথাপি ঘৰতে পৰিয়াল পৰিজনৰ মুখত শুনা জয়মতী কুঁৱৰী, মূলা গাভৰু, লক্ষ্মীবাই আদি স্বদেশ প্ৰেম আৰু বীৰত্বপূৰ্ণ কাহিনীয়ে কনকলতাক আকৃষ্ট কৰিছিল। সেই সময়ত স্বাধীনতা আন্দোলনৰ জাগৰণে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰো গাঁৱে ভূঞে সকলোতে ঢৌ তুলিছিল। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, পুষ্পলতা দাস আদি নেতাৰ স্বদেশ প্ৰেমৰ বক্তৃতা শুনি কনকলতাই স্বদেশৰ সেৱা কৰিবলৈ সংকল্পবদ্ধ হৈছিল। তেওঁলোকৰ মুখত কনকলতাই মহাত্মা গান্ধীৰ সত্যাগ্ৰহৰ বাণী শুনি উৎফুল্লিত হৈ পৰিছিল। কনকলতাই স্ব ইচ্ছাই মৃত্যুবাহিনীত নাম লিখাইছিল। 1942 খ্ৰীষ্টাব্দত গোটেই দেশজুৰি ইংৰাজৰ বিৰুদ্ধে ভাৰত ত্যাগ আন্দোলন গঢ়ি উঠিল। অসমতো ইয়াৰ প্ৰস্তুতি পূৰ্ণগতিত আগবাঢ়িছিল। সেইমতে 20 ছেপ্টেম্বৰত গহপুৰ থানাত কংগ্ৰেছৰ পতাকা তোলাৰ সিদ্ধান্ত গ্ৰহণ হৈ সেইদিনা সেই উদ্দেশ্যে বৰঙ্গাবাৰীৰ পৰা কলংপুৰ, হেলেম আৰু বৰ্মাজান মৌজাৰ ৰাজ্যৰ এটা ডাঙৰ সমদল গহপুৰ থানাৰ অভিমুখে গৈছিল। পূবফালৰ পৰা কলাবাৰী, ডুবিয়া আদি অঞ্চলৰ ৰাজ্যৰ সমদলটিও একে সময়তে গহপুৰত উপস্থিত হৈছিলগৈ। পুলিচে সমদলক বাধা দিলে। বৰঙ্গাবাৰীৰ দলে আগত হাতত পতাকা লৈ আগবঢ়া কনকলতাই অক্ষীম সাহসেৰে পুলিচক ক'লে, মই মোৰ কৰ্তব্য কৰি যাম, তোমালোকে তোমালোকৰ কৰ্তব্য কৰি যাব পাৰা। ইয়াৰ লগে লগে পুলিচে গুলী চলালে। কনকলতাৰ বুকু ভেদ কৰি গুলী পাৰ হৈ গ'ল আৰু তেজৰে ৰঙালী হৈ মাটিত বাগৰি পৰিল। কনকলতাৰ দেশ প্ৰেমৰ আদৰ্শ যুগে যুগে অমৰ হৈ থাকিব। ভিডিঅ'খন ভাল লাগিলে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ নতুন আপডেট ভিডিঅ' আপুনি আগতীয়াকৈ পাই থাকিব। ধন্যবাদ।